क्या खाएगा? সেইটো দেখালো এটা বস্তু ঢেৰ ঢেৰকে আছে ন হব এইটো কি বস্তু আছে মাছ হয় খাই দে কোনোবা এটা খুলি দেখাব খুলি দেখাই আছে ৰ কি বস্তু হয় চাওঁ বিয়া ঘৰত নতুন বস্তু ক্লোজ আন ক্লোজ আন ওচৰটা ন পাতত দিয়া মাছ কি মাছ হয় নাজানো চালানী মাছেই হয় চাগে বৰালি মাছ নহয় দেই চালানী মাছেই হয় পাতত দি বনাইছে খোৱা বোৱাটোৱে দেখাইছো আমাৰ।